পিছপালি সোমাইছে ন মানে আমি অকণমান আগত শুনিলোঁ তেখেত হ'ল প্ৰয়াত ৰমণী মোহন ডেকাৰ এইটো ঘৰ আছিল আমাৰ বেজাৰা অঞ্চলৰ এগৰাকী বিশিষ্ট সমাজকৰ্মী বা এই সমাজৰ এগৰাকী মানে গণ্যমান্য ব্যক্তি আছিল তেওঁৰ পিছত তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ পৰিবাৰ আৰু ল'ৰা ছোৱালীকেইটা আৰু পৰিবাৰৰ মানে মাক ৰমণী মোহন ডেকাৰ শাহুৱেকটোৱে প্ৰায় বেছিভাগ সময় থাকে কিন্তু আমি এতিয়া গম পালোঁ যে আজি বিয়লিৰ ভাগত যেতিয়া তেওঁ ৰমণী মোহন ডেকাৰ পৰিবাৰ বন্দনা ডেকা তেওঁ কৰ্মস্থলীৰ পৰা আহি আছিল বেজেৰা এই আঞ্চলিক মহাবিদ্যালয়ৰ পৰা আহি থাকি গম পালে যে তেওঁলোকৰ পিছফালৰ দৰ্জা ভাঙি কোনোবাই চুৰ কৰি তেওঁ গডৰেজৰ টকা পইচা আৰু সা সোণৰ আ অলংকাৰ ভালেখিনি নিয়া বুলি গম পাইছোঁ আৰু এতিয়া কিমান নিছে তেওঁ ক'ব পৰা নাই ভালকৈ কাৰণ মানুহগৰাকী যিহেতু মানে অলপ শকত হেৰি হৈ আছে তথাপিও অনুমান 5-6 তোলাৰ কম নহয় যিখিনি আমাৰ আগত বৰ্ণনা কৰিছে আৰু পইচাও 90-100,000 টকা হ'ব বুলি কৈছে অনুমানী গতিকে এই দিন দুপৰতে তাকো আমাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে দাঁতিতে ঘৰটো এইটো বৰ আচৰিত লগা কথা আৰু অতি মানে চিন্তাৰ বিষয় হৈ পৰিছে যে আজি কেই এমাহমানৰ ভিতৰতে আমাৰ আমি যদি চাওঁ পিছফালদি সোমাইছে ন The one and only Arijit Singh, Concert for Harmony, live from the ACA Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 p.m. onwards. Tickets available only on BookMyShow.